আজিৰ এই ভিডিঅ'টো আমাৰ ব্লগাৰবিলাকে চাই ভাল পাব আমাৰ অসমৰ যিকেইটা ব্লগাৰ আছে সিহঁতে চাই বেছি ভাল পাব ব্লগটো হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজিৰ এই ভিডিঅ'ত মই ব্লগিঙৰ 5টা টিপছ দিবলৈ চেষ্টা কৰিম মোৰ ইমান মই টিপছ দিব পৰা হোৱা নাই কিন্তু মোৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে মোৰ যিখিনি নলেজ আছে সেইখিনি আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম ব্লগিং কৰা একদম বেছিক 5টা মই টিপছ আপোনালোকক দিম টিপছ বুলি নহয় আৰু মানে এনে পইণ্ট কি পইণ্ট আপোনালোকে ব্লগিং কৰোঁতে চাব লাগে এই 5টা দিম আৰু মোৰো কিবা ভুল হ'ব পাৰে কাৰণ ময়ো এতিয়া শিকি আছোঁ চ' মোৰো যদি কিবা ভুল হয় আপোনালোকে কমেণ্ট কৰি কিনে জনাব প্ৰথমতে কওঁ ব্লগ কি হোৱাট ইজ ব্লগ হ'ল আপোনাৰ দুটা থাকে এটা বি লগ এটা ভি লগ বহুতৰ এইটো কনফিউজ থাকে বি লগটো হ'ল লেখা মানে ৱেবছাইটবিলাক অনলাইনত আৰ্টিকেল এইবিলাক লেখাক মানে ভি লগ বুলি কয় মানে ব্লগ আৰু ভি লগ আমি যোনটো কৰোঁ ব্লগ সেইটো হ'ল ভি লগ ভিডিঅ' লগ সেইটোত আপোনাৰ মই ক'ৰবাত গ'লোঁ মোৰ এক্সপিৰিয়েঞ্চ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ক'লোঁ কিবা এটা জেগাত গ'লোঁ বা যিকোনো আৰু মোৰ লাইফৰ লগত ৰিলেটেড হওক বা ট্ৰেভেল মানে একদম চিম্পুলকৈ ক'ব গ'লে ভিডিঅ'ৰ মাধ্যমেৰে যিকোনো বস্তু মই দেখুৱাই আপোনালোকক কওঁ সেইটোৱে হ'ল ব্লগ আৰু আপোনালোকে জানেনে ইউটিউবত প্ৰথম ভিডিঅ'টো ব্লগে আপলোড হৈছিলে চিৰিয়াখানাৰ এটা ব্লগ কৰিছিল আৰু কোনে কৰিছিল মই নামটো পাহৰি গ'লোঁ যদি মই পিছত পাওঁ নামটো দি দিম এই মানুহজনে মানে প্ৰথম ইউটিউবত ব্লগ আপলোড কৰিছে এতিয়া আমি ব্লগিং কৰা 5টা টিপছ 5টা পইণ্টৰ কথা আমি আলোচনা কৰিম আৰু এইটো টিপছটো মই নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ আজি মই 2 বছৰ দি ব্লগিং কৰি আছোঁ মোৰ যিখিনি এক্সপিৰিয়েঞ্চ জাষ্ট মোৰ এক্সপিৰিয়েঞ্চটোৱে শ্বেয়াৰ কৰিম পইণ্ট নম্বৰ 1 আই কণ্টেক্ট ফাৰ্ষ্টটো একদম আই কণ্টেক্টটো হোৱা বহুত বেছি ইম্পৰ্টেণ্ট কাৰণ মই বহুতক দেখা পাইছোঁ এতিয়া মই লেন্সত চাই আছোঁ লেন্সৰ কেমেৰাটোত চাই আছোঁ বহুতে কি কৰে ইয়াতে চাই এই বস্তুটো ডিছপ্লেত চাই মানে মই মোবাইলতো দেখাই দি আছোঁ এতিয়া মোবাইল দি কৰি আছোঁ তাতে যোনটো মই ভিডিঅ' শ্বুট কৰিছিলোঁ মোবাইল সেইটো মোৰ ক্লিপটো ডিলিট হৈ গ'ল সেইকাৰণে আকৌ মই এতিয়া নতুনকৈ কৰি আছোঁ আপোনালোকে কি কৰিব এতিয়া মই চাই আছোঁ ডাইৰেক্ট কেমেৰাত চাই থাকিব লাগিব আপোনালোকে বহুতে কি কৰে এনেকৈ ডিছপ্লেত চাই থাকে এনেকৈ মই কথা পাতি আছোঁ এনেকৈ ডিছপ্লেত চাই থাকে বস্তুটো কিন্তু ডিছপ্লেত চালে যোনে চাই সিহঁতে মানে আই কণ্টেক্ট এটা নহয় মানে বস্তুটো ডাইৰেক্ট যেতিয়া কেমেৰাত চাব যেতিয়া যোনে চাই আছে ভিউৱাৰ আছে সিহঁতে মানে কমফৰ্টেবল পাব চাই কিনে যদি আপুনি এনেকৈ কথা পাতি থাকে তে বস্তুটো অলপ বেয়া হয় মানে চকুটো ডাইৰেক্ট নহয় কিন্তু এনেকৈ ডাইৰেক্ট যদি আপোনালোকে কেমেৰাত চাই কথা পাতি থাকে তেনেহ'লে ঠিক আছে মাজে মাজে আপুনি ব্ৰাইটনেছ ঠিক আছে নে নাই কেমেৰাটো যদি লয় ব্ৰাইটনেছ ঠিক আছে নে নাই পোহৰ চোৰ ঠিক আছে নে এনেকৈ চাবৰ কাৰণে মাজে মাজে চাব পাৰে কিন্তু এনি টাইম যদি এনেকৈ কথা পাতি থাকে চোৱা মানুহ কমফৰ্টেবল নাপায় সেইকাৰণে ডাইৰেক্ট আই কণ্টেক্ট ডাইৰেক্ট এই কেমেৰাটোত চাব লাগে যদি কেমেৰা থাকে কেমেৰা চাই কিনে কথা পাতি থাকিব লাগে এনেকৈ বহুতৰে হয় মোৰো হৈছিল প্ৰথমতে কিন্তু মই এতিয়া লাহে লাহে বস্তুটো বুজি পাইছোঁ ডাইৰেক্ট কেমেৰা ডিছপ্লেত নহয় আৰু এটা আইডিয়া আছে আপোনালোকৰ যদি চকু বাৰ বাৰ এনেকৈ ডিছপ্লেত যাই থাকে আপোনালোকে কি কৰিব চশমা লগাই ল'ব চশমা লগাই ল'লে নট আই কণ্টেক্টটোৰ লগতে আপোনাৰ ভইচ কোৱালিটিটো মানে আপুনি যিখিনি কথা কৈ আছে স্পষ্টভাৱে সেইখিনি মানে অডিয়েঞ্চে বুজি পাব লাগিব আপোনালোকে কি কৈ আছে সেইকাৰণে ভইচ কোৱালিটিটো বহুত ইম্পৰ্টেণ্ট আৰু এনেকুৱা নহয় যে ভাল পিকচাৰ কোৱালিটি আৰু ভাল ভইচ কোৱালিটিৰ কাৰণে DSLR বা দামী মাইক ল'ব লাগে সেইটো কথা নাই চিম্পুল এটা সৰু মোবাইলতো হৈ যায় মোবাইল দি ব্লগ কৰিব পাৰে খালি এডাল ট্ৰাইপড লগাই ল'ব আপোনালোকৰ কমফৰ্টৰ কাৰণে মোবাইল দি হৈ যায় বহুতে মানে ভাবে মোৰ DSLR নাই ভাল মাইক নাই সেইটো লৈ একো কথা নাই কাৰণ মই নিজে এইটো মোবাইলত MI Note 5 Pro এইটো মোবাইলত মই 25,000 মানলৈকে মই এইটো মোবাইলতে মই ভিডিঅ' বনাইছিলোঁ খালি জাষ্ট আপোনাৰ কথাটো অলপ ক্লিয়াৰ হ'ব লাগিব ভইচটো ভাল হ'ব লাগিব আৰু পিকচাৰ কোৱালিটি অলপমান ভাল হ'ব লাগিব বাকী একো নালাগে পইণ্ট নম্বৰ 2 সদায় কেমেৰাৰ লগত কথা পাতোঁতে পুৰো অলপমান কনফিডেঞ্চত মানে অভাৰ কনফিডেঞ্চ নহয় অলপমান কনফিডেঞ্চত কথা পাতিব লাগিব মানে একদম মানে ঢিলাই কথা পাতিব নালাগে যেনেকৈ মই ইয়াতে আছোঁ এইপিনে আমাৰ টিভিটোৰ এনেকৈ এটা কথা পাতিব নালাগে অলপমান মুখত অলপমান উজ্জ্বলতা আনিব লাগিব হাঁহিব লাগিব অলপমান আই কণ্টেক্টটো ক'লোঁ আগতে সেইখিনি বস্তুটো লাগিব মানে কনফিডেঞ্চ লাগিব আৰু কেমেৰাক নিজৰ বন্ধু বুলি ভাবিব লাগিব মানে এইটো যাৰ লগত কথা পাতি আছে ধৰক আপোনাৰ বেষ্ট ফ্ৰেণ্ড আপোনালোকৰ বেষ্ট ফ্ৰেণ্ডৰ লগত কথা পাতি আছে বুলি ভাবক মানে কেমেৰাক যদি আপুনি ভয় কৰি থাকে আপুনি ব্লগিং কেতিয়াও কৰিব নোৱাৰে আৰু কথাবিলাক কওঁতে যেন লাহে লাহে কথা নকয় এনেকুৱা এইটো কিবা এনেকৈ ভাবি থাকিলে মানে অলপ সেই হয় মানে আগতে আপুনি ভাবি লওক কি ক'ব তাৰপিছত কেমেৰাটো উঠাওক ফটাফট কথাখিনি কওক যদি আপোনালোকে ঢিলা হৈ কথাবিলাক কৈ থাকে মানে চোৱা মানুহ বৰিং হৈ যায় সেইকাৰণে যিমান পাৰে কথাবিলাক আগতে ভাবি লওক কি ক'ব তাৰপিছত ফটাফট কেমেৰাৰ ওচৰত কৈ দিব মানে পইণ্ট নম্বৰ 2 স্মাইল আৰু এনাৰ্জেটিক মানে হাঁহিটো লাগিব ভিডিঅ' বনাই থাকোঁতে আৰু অলপমান কথা কওঁতে এনাৰ্জেটিক পইণ্ট নম্বৰ 3 কৰাৰ আগতে অলপমান লোকেশ্যনটো চেঞ্জ কৰি লওঁ কণ্টেণ্ট ব্লগৰ এটা কণ্টেণ্ট থাকে আপোনালোকে এনেই কেমেৰাটো লৈ মানে এনেই যি বস্তু দিলেও মানুহ চাই বৰিং পাব পাৰে বা মানুহ ভাল নাপাব পাৰে সেইকাৰণে ভিডিঅ' এটা ব্লগৰ এটা কণ্টেণ্ট থকাটো বহুত ডাঙৰ ইম্পৰ্টেণ্ট এতিয়া কণ্টেণ্ট বুলি ক'লে চাওক এতিয়া ব্লগ বহুত ধৰণৰ ব্লগ বনায় মানুহবিলাকে লাইফষ্টাইল ব্লগ যোনে ডেইলি ব্লগ কৰে মটো ব্লগ হেলমেটত কেমেৰা লগাই কিনে আমাৰ MSK চিৰাজ খানতে যেনেকৈ কৰে মটো ব্লগ তাৰপিছত হ'ল ট্ৰেভেল ব্লগ ফুড ব্লগ মই যোনটো কৰোঁ মাজে মাজে বহুত ধৰণৰ ব্লগ থাকে এনেকুৱা তে আপুনি কোনটো এনেকুৱা নহয় যে আপুনি ট্ৰেভেল ব্লগ কৰি আছে মটো ব্লগ কৰিব নোৱাৰিব মটো ব্লগ কৰি আছে ফুড ব্লগ কৰিব নোৱাৰে আপুনি চব কৰিব পাৰে আপুনি যি ইচ্ছা সেই কৰক খালি ষ্টৰি এটা ব্লগত ষ্টৰি থকাটো ইম্পৰ্টেণ্ট আৰু কণ্টেণ্টটো অলপমান ষ্ট্ৰং হ'ব লাগিব তেতিয়াহে আপোনালোকৰ ব্লগ যোনে চাই তেওঁলোকে চাই ভাল পাব পইণ্ট নম্বৰ 4 য়েছ 4 এইটো চবতকৈ মানে ব্লগিঙৰ বহুতে এইটোৰ কাৰণে মানে ব্লগিং নকৰে লাজটোৰ কাৰণে ব্লগিং নকৰে
হাউ টু ব্লগ ইন পাব্লিক এইটো চবতকৈ ইম্পৰ্টেণ্ট বস্তু বহুতে মানে মানুহৰ ওচৰত কথা পাতিব লাজ কৰে কেমেৰাৰ মোৰো আগতে বহুত হৈছিলে মানুহ মানে কোনোবা থাকিলে ওচৰত অলপ নাৰ্ভাছ ফিল হয় মানে মানুহ ওচৰত থাকিলে ভয় লাগে কোনোবা চাই আছে নেকি কথা ওলাই নাহে কেমেৰাৰ ওচৰত এনেকৈ চাই থকা যায় চালে নেকি মোক মানে ভয় লাগি থাকে এইটো প্ৰব্লেমটো বহুত ব্লগাৰৰ হয় প্লাছ মোৰো হৈছিল আগতে কিন্তু এতিয়া মানে ইমান এটা নাই মানে পাৰোঁ আৰু মানে মানুহ চাই থাকিলে মোৰ মানে একো টেনশ্যন নাই চাই থাকক মই নিজৰ কামটো কৰি যাওঁ সেইকাৰণে আপোনালোকেও মানে ভয় নকৰিব বলক আপোনালোকক ৰাস্তাত যাওঁ এতিয়া মেইন অলপ ভিৰ থকা জেগাত দেখাওঁ মানে হাউ টু ব্লগ ইন পাব্লিক ৰাস্তাত ডাইৰেক্ট দেখাম গৈ এইটো এতিয়া মই ৰাস্তাত ভিডিঅ' বনাই আছোঁ মানুহৰ মাজত পূৰা চাৰিওফালে ভিৰ মানে মানুহৰ ফালে চাব নালাগে আপোনালোকে নিজৰ কথাবিলাক চাই মানে নিজৰ কথা যিবিলাক থাকে এইবিলাক কৈ থাকিলে হ'ল মানুহবিলাকে চাই থাকিব পিছফালে ঘূৰি ঘূৰি চাই আছে মানে আপোনাৰ মেইন যোনটো পইণ্ট সেইটো কৈ থাকিলে হ'ল এইপিনি চাওক ঘূৰি আছে চবফালে ঘূৰি থাকিব চব মানুহ চাই থাকিব মানে কিন্তু আপোনালোকৰ মেইন যোনটো কথা সেইটো কৈ দিব লাগে বুলি চাওক এই ভিডিঅ' বনাই আছোঁ এতিয়া মানুহবিলাকে এনেকৈ পিছেদি চাই থাকিব কিন্তু আপোনালোকে নিজৰ ভিডিঅ'টো ফালে মন দি থাকিব লাগিব মানুহবিলাকে চাই থাকিলে একো নাই চোৱা মানুহ চাই থাকিব ৰাস্তাত মানুহবিলাকে কাৰোবাৰ কাজিয়া হ'লেও চাব কোনোবা পৰি গ'লেও চাব চোৱা মানুহ চাই থাকিব কিন্তু আপোনালোকে অকণমান টাইমৰ কাৰণে নিজৰ ব্লগটো বেয়া নকৰিব কাৰণ মানুহবিলাকে আপোনালোক মাত্ৰ 20 বা 30 ছেকেণ্ডহে চাব ৰাস্তাত কিন্তু আপোনাৰ সেই 20-30 ছেকেণ্ডৰ কাৰণে আপোনাৰ গোটেই ব্লগটো বেয়া হৈ যাব সেইকাৰণে আপোনালোকে বেলেগক একো ভাবিব নালাগে আপোনালোকে বেলেগক মানে মন দিব নালাগে আপোনালোকে ভাবক আপোনালোকে নিজৰ ফ্ৰেণ্ডৰ লগত কথা পাতি আছে জাষ্ট নিজৰ কিবা এক্সপিৰিয়েঞ্চ কৈ আছে এইটো এনেকুৱা তেনেকুৱা এইবিলাক কৈ দিয়ক বাকী মানুহৰ কথা বাদ দিয়ক মানে ভয় কৰিব নালাগে দৰকাৰকৈ জিতে না আৰু কিবা আমি চুৰ কৰিব যোৱা নাই ৰাস্তাত আমি একো চুৰ কৰিব যোৱা নাই যে ভয় কৰিম জাষ্ট আমি কেমেৰাৰ লগত কথা পাতি আছোঁ আমাৰ কেমেৰাক আমি নিজৰ বন্ধু বুলি ভাবোঁ জাষ্ট আমাৰ এক্সপিৰিয়েঞ্চ কেমেৰাৰ ওচৰত কৈ আছোঁ মানে এক বাত কি ছবাত কেমেৰাৰ লগত একদম ফ্ৰী হ'ব লাগিব কেমেৰাক একদম ভয় কৰিব নালাগিব মানে এনেকৈ লাগে আপোনাৰ বেষ্ট ফ্ৰেণ্ডৰ লগত কথা পাতি আছে আপোনালোকে মানে কেমেৰা একদম কেমেৰা ফ্ৰেণ্ডলি হ'ব লাগিব আৰু আই কণ্টেক্ট লাষ্ট বাট নট দ্য লিষ্ট পইণ্ট নম্বৰ 5 ওপৰৰ 4টা পইণ্টৰ পিছত এবাৰ আহে পইণ্ট নম্বৰ 5 এইটো চবতকৈ ইম্পৰ্টেণ্ট পইণ্ট কাৰণ আপুনি ওপৰৰ 4টা কৰাৰ পিছত ভালকৈ ধুনীয়াকৈ ভিডিঅ'টো বনোৱাৰ পিছত শ্বট লোৱাৰ পিছত লাষ্টত আহে এডিটিংটো চবতকৈ বেছি ইম্পৰ্টেণ্ট কাৰণ আপুনি যিমানখিনি কষ্ট কৰে গোটেই ব্লগটো শ্বুট কৰোঁতে সেই এডিটিঙতে আপোনাৰ মানে মেইন ৰিজাল্টটো ওলায় এডিটিঙৰ লগতে মিউজিকটো বহুত বেছি ইম্পৰ্টেণ্ট মিউজিক আপোনালোকে ন' কপিৰাইট মিউজিক বহুত পায় আজিকালি ইউটিউব চেনেল পিনে বাছ গ'ল অলপমান হাল্লা হৈ আছে আপুনি কেনেকুৱা ধৰণে দেখাব বিচাৰে গোটেই ব্লগটো সেই মিউজিকটোৰ ওপৰতে ডিপেণ্ড কৰে আৰু মিউজিকটো বহুত বেছি ইম্পৰ্টেণ্ট চ' ব্লগৰ লগত মানে যি টি নহয় আৰু এটা মানে নৰ্মেল ছেট ব্লগ এটা যদি আপুনি পূৰা একদম ডিস্কো ডেন্সাৰ টাইপ মিউজিক লগাই দিয়ে নিমিলিব কাৰণ ব্লগটোৰ লগত মিলাকৈ মানে মিউজিক দিব লাগিব সেইটো ব্লগটোৰ লগত কেনেকুৱা ধৰণৰ মিউজিক দিলে ভাল হ'ব সেইটো আপুনি নিজে আইডিয়া কৰি কিনে সেনেকুৱা টাইপ লগাব লাগিব যেতিয়া আপোনালোকে ভাল জেগা এটাত গৈ ভালকৈ যদি ব্লগ শ্বুট কৰে তেতিয়া আপোনালোকে শ্বটবিলাক বহুত বেছিকৈ ল'ব লাগে কাৰণ চিনেমেটিক শ্বট হওক বা আপোনালোকে যদি কথা কওঁতে কিবা অলপ ভুল হয় 2-3টামান শ্বট লৈ থৈ দিব লাগে যেতিয়া আপুনি এডিটিং কৰে তেতিয়া আপোনাৰ ক্লিপ বা শ্বট আপোনাৰ কম হৈ নাযায় মইতো বহুত শ্বট লওঁ মই সৰু বস্তু বহুত বেছি শ্বট লওঁ আশা কৰোঁ এই 5টা পইণ্ট ব্লগিঙৰ এই 5টা পইণ্ট আপোনালোকৰ যোনে নতুন ব্লগাৰ আছে আমাৰ অসমৰ নতুন ব্লগাৰৰ বাবে বহুত বেছি হেল্পফুল হ'ব আৰু মই যদি ভাল আৰু আপোনালোকে যদি বিচাৰে আমাৰ ব্লগাৰবিলাকে যদি বিচাৰে পাৰ্ট 2 আনিবৰ কাৰণে ব্লগিং টিপছ পাৰ্ট 2 মই নিশ্চয় বনাম আৰু ইয়াতকৈ এইটো জাষ্ট বেছিক নলেজ হয় তো এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত নতুন জেগাৰ লগত টিল দেন টাটা বাই বাই ব্লগিং কৰা মোৰো যদি কিবা ৰৈ যায় ক'ব কাৰণে বা আৰু কিবা মানে ভিডিঅ'ৰ মাধ্যমত এতিয়া আমি আছোঁ বৰ্তমান টিভি টাৱাৰত মানে ভিডিঅ' পইণ্ট নম্বৰ 4 জোৰত কোৱা পইণ্ট নম্বৰ 4 ব্লগিং কৰিবৰ কাৰণে চবতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ল আপুনি নীলাজ হ'ব লাগিব লাজ কৰিলে কেতিয়াও ব্লগ কৰিব নোৱাৰিব মানে একদম নীলাজ নহয় মানে অলপ লাজটো নহ'ব লাগিব পইণ্ট নম্বৰ 4 ব্লগ কৰি থাকোঁতে মানুহবিলাকে চাই থাকে পিছেদি সেইটো মই গম পাওঁ মোৰ এক্সপিৰিয়েঞ্চো আছে আৰু মই আপোনালোকক এটা এই 2 ঘণ্টামান পৰা এনেকৈ আমি ৰখি আছোঁ আমাক কাম কৰাই আছে নিজে ইয়াতে ফোন মাৰি আছে কি হ'ব